Hello everyone, assalamu alaikum and logoto namaskar apnalok mur notun eta dinole swagatam janalo. Mamtaj. Oh Mamtaj, phele swa. E phele swa, ami kolo goyes goy dia. Anale. Kyo? Bazar korbo. Supermarket. Ki bazar korim? Kiba bazar korim. Hi na janelo ashe. Isra, isra kapu ganbo. E phele sai phele ko phe mel. Isra, isra kapu ganbo. এতিয়া এই মাতকাটো ডেকোরেট কৰিব লৈছো এতিয়া এবিলাক জুগাৰ আনিলোগে টাউনৰ পৰা তো এখানে গৈছিলো আমি টাউনলে আৰু কালিও কিবা কিবি আছে তো এবিলাক দেখুৱাম তো ভিডিঅটো সকলো চাই থাকক ৰয়া স্কুলত আছে জন্মাষ্টমী সেলিব্ৰেচন তাৰ কাৰণে এটা মাতকা ডেকোরেট কৰিব দিছে হেতু 18 আগষ্টত জমা দিব লাগিব 19 তাৰিখে আছে জন্মাষ্টমী সেলিব্ৰেচন তো তাত কি কি হয় এটো ভিডিঅটো কি কৰফালে যাব পাৰিব এই ফালে আমাৰ মাতকা ৰেডি হৈ গ'ল এইখিনি মেহতাজে বেয়া কৰি পেলালে এইটো বেয়া কৰিলে তাক ফটো উঠাব লওঁতে মাতকাটো হৈ যোৱাৰ পিছত মানে ষ্টুডেণ্টৰ লগত এটা ফটো বা ভিডিঅ' দিব দিছিলোঁ তো এইটো কাৰণে এখন ভিডিঅ' কৰিছিলোঁ ইয়াত লগাই দিলোঁ আৰু এয়াই স্কুলত চবেই দিছিলে হেল্ল' গাই এয়া আমাৰ কাপোৰ চিলা আছে কৃষ্ণৰ ড্ৰেছ এয়া মা হাই কৈ দিয়া হাই দেখা নাই আমাক উলিয়াই দিয়া হ'ব নালাগে হ'ব নালাগে উলিয়াব মোক এয়া কামটো দেখুৱাই দিয়া কি কৰি আছো কাম দিয়া ওলাইছে দুপট্টাখন ওলাইছে এতিয়া মেকআপ কৰিব বহিছোঁ আৰু কিয় কৰিছোঁ কি কাৰণে কৰিছোঁ ক'লৈ যাম এইটো অকণমান দেৰিকৈ ক'ম তো মেকআপটো কৰি লগ পাই আছোঁ এইফালে কৃষ্ণ ৰেডি হৈ গ'ল এইফালে ফটো এইফালে কৃষ্ণৰ মাকো ৰেডি হৈ গ'ল এতিয়া আমি গৈ আছোঁ ল'ৰাৰ স্কুল তাতে আছে চেলিব্ৰেশ্যন আৰু এই স্কুল আহি পাই গ'লোঁ স্কুলত এনেকুৱা ধৰণৰ পৰিৱেশ হৈ আছে এতিয়া আমি মাকিটাক ৰেডি হৈ গ'লোঁ আৰু এয়া ওলিবা ওলিবা এইয়া কৃষ্ণ আৰু এইফালে ত্ৰিশা আৰু ত্ৰিশাৰ মা হাই কোৱা ত্ৰিশা ত্ৰিশা কি হৈছা অঁ আৰু মেহতাজ কি হৈছা ল'ৰাৰ স্কুলত জন্মাষ্টমীৰ লগত ৰিলেটেড মানে কৃষ্ণ যশোদা এনেকুৱা ধৰণৰ মানে যোনে যি কৰে আৰু তেনেকৈ ৰেম্প ৱৰ্ক আছিলে তো তাতে আমি মেহতাজ আৰু মই তো ভিডিঅ'টো স্পীড কৰি দিছোঁ কাৰণ নহ'লে কপিৰাইট লাগি যাব পাৰে গান আছে মই ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ মেহতাজে সেই সময়ত দিগদাৰ কৰি আছিলে তাৰপিছত একদম লাষ্টত মেমহঁতে অকণমান ৱাক কৰিছিলে তাৰে অকণমান ভিডিঅ' লগাই দিলোঁ যিমানখিনি পাৰিছোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ The parents, please give a huge round of applause for all the parents. You keep coming, parents.
এম্পোৰ কম্পিটিশ্যনৰ উইনাৰ আছিলে তো ইয়া মই অকণমান ভিডিঅ' লগাই দিলোঁ স্পীড কৰি দিছোঁ যাতে ভিডিঅ'টো বৰ বেছি এটা দীঘল নহওক আৰু গোটেইখিনি যাতে আপোনালোকে চাব পাৰে আৰু গান লাগি আছিলে যিহেতু কপিৰাইট লাগি যাব সেইকাৰণে মই মিউট মাৰি দিলোঁ অকণমান লাষ্ট ভিডিঅ' কৈছোঁ আৰু ৰাম গৈ এয়া চাওক টেম্পক জাজ কৰিবলৈ যোনগৰাকী জাজ আহিছিলে তেওঁ অকণমান নাচিলে লগতে মেমহঁতেও নাচিছিলে সেয়া ভিডিঅ' লগাই দিছোঁ ভিডিঅ'টো কিহৰ পালে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিৰ ভিডিঅ'টো ইমানটোৱে আছিলে আৰু আমিও পাৰফৰ্মেঞ্চ দিছিলোঁ সেইটো ভিডিঅ' মই আগত দিছোঁৱেই